আহির ভিজো ভিজো ঘুমনিয়র দীপতে দুগলতে সিকুতি মুখে মরম করিবা বারে বারে মোক কেলে ফোন কৰি আছা আকৌ মই কলো নহয় এতিয়া অলপ বিজি আছো বুলি ইমানকে কোৱাৰ পিছতো নহয় বারে বারে ফোন কৰি আছা কি কলা তুমি অ মই এতিয়া মোৰ কাম বাদ দি পিনে তোমাৰ লগত বহি লেকচাৰ মাৰি থাকিবলৈ চুপ মনে মনে থাক নহলে আৰু কি কৰিম অথনি পৰা কৈ আছো মই কামটো কৰি দিওঁ বুলি নাই কথাই নুশুনে মানে বারে বারে ফোন কৰি আছে ডিষ্টাৰ্ব দি আছে বারে বারে মই পিছত কথা পাতিম বুলি কৈছো নহয় এতিয়া পাতিলেহে কথা পতা হয় নেকি অ হ'ব হ'ব যি কৰিবা আছে কৈ থাকিবি মুঠতে এতিয়া ফোন থওক মোৰ বহুত কাম আছে কৰিবলৈ তোৰ লগত কথা পাতি থাকিলে মোৰ কাম নহ'ব থ ফোন মোৰটো গৰম কৰি দিয়ে কি কৰিবলৈ ফোন কৰি থাকে কাম এটা কৰিবলৈ উলিয়াই ল'মহে মাজতে ফোনটো কৰি ডিষ্টাৰ্ব কৰি দিব অ' হাই মানে দাদা এজনৰ কথা পাতি আছিলোঁ কিবা ইম্পৰ্টেণ্ট কথা পাতিব আছে বুলি কৈছে মই কৈছোঁ এতিয়া মোৰ কাম আছে পিছত পাতিবি কিন্তু নুশুনে নহয় এতিয়াই পাতিব লাগে হেনো সেইটো কাৰণে অকণমান খঙত কথা পাতিছিলোঁ তুমি বেলেগ কিবা ভাবিলা নেকি নাই নাই মইনো কি ভাবিম মানে মই এইফালে ধ্যান দি কিবা এটা চাই আছিলোঁ ন তুমি হঠাৎ ইমান জোৰকৈ চিঞৰি কথা পাতিলা মই ভয় খাই গ'লোঁ সেইকাৰণে ঘূৰি চালোঁ আৰু অ' আচ্ছা পিছে তোমাৰ নামটো মোৰ নামটো জুলি অ' হাই জুলি মোৰ নামটো মাকন ঠিক আছে মই তোমাক পিছত লগ পাম হা মোৰ কাম অলপ আছে কৰি লওঁগৈ বাই কি আচৰিত ছোৱালী অ' মাকে জমিন দেই জুলি তাইক বাৰু তই সুধি আছিলি নেকি কাৰ কথা পাতিছে তাতে ধৰা পৰে তাই যে ককাইকালৰ কথা পতা নাই সেইকাৰণে ভয় খাই তোক চব কথা নিজে নিজে কৈ আছিলে অঁতো মই মানে এনেই গুণগুণাই গুণগুণাই সেইফালে ৰাস্তাফালে চাই আছিলোঁ তাই হঠাৎ আহি পিনে যিটোহে চিঞৰ মাৰিলে মইতো একেবাৰে চক খাই গ'লোঁ আৰু তাইকে ৰ' লাগি চাই আছিলোঁ যে সেইটো কাৰণে তাইও চাগে অকণমান কিবা লাগি গ'লগৈ নিজে নিজে কৈ দিলে কথাবোৰ হাই তোমালোকে কিবা কৰি আছা নেকি বেয়া নাপাবা হা মই নক নকৰাকৈ আহি গ'লোঁ অঁ নাই নাই আমি কাকো বেয়া নাপাওঁ একো নহয় পিছে আজি আমাৰ ৰুমত যে এনেইতো তোমাৰ লগত কথা পতা নহয় আমাৰ অঁ তাকেই আজি বাহিৰত মানে জুলিক লগ পালোঁ যে সেইকাৰণে ভাবিলোঁ আহি পিনে এবাৰ কথা পাতি যাওঁ বুলি অঁ আচ্ছা আচ্ছা পিছে ভাত খোৱা হ'ল নাই তোমাৰ অঁ এতিয়া খাই আহিলোঁ তোমালোকেও খালা চাগে ন এতিয়া শুবা নেকি তোমালোক নাই নাই আমি ইমান সোনকালে নুশু 10:11 বাজিব আৰু অঁ দেৰি আছে মানে ঠিক আছে হ'ব দিয়া মই এতিয়া যাওঁ মই শুবা মানে টোপনি ধৰিছে তোমালোকো শুবা দেই আকৌ লগ পাম ঐ জুলি এই আমাৰ লগত কথা পাতিব আহিছিলে নে বেলেগ কিবা কাৰণত আহিছিলে আনকাল তই এক দেখিয়ে নাপাওঁ তাতে ইমান ঠাণ্ডা মুদাকৈ থাকে টিনা তই যে মোক সুধিছ মইনো কেনেকৈ জানিম এতিয়া কচোন তাই যদি কৈছে কথা পাতিব আহিছোঁ বুলি তেন্তে কথা পাতিবলৈ আহিছিলে চাগে অথনি মোক তাত দেখিলে যে আৰুনো কি কাৰণত আহিব তাই যেনেকৈ হ'লেও ইহঁতে এতিয়া 1:00 হ'ব গমটো পালোঁ নহ'লেতো মই তাক বোলে কিবা এটা টাইপত মাতি দিলোঁ আৰু ইহঁতে বোলে হোৱাই নাই ধৰাই পৰি গ'লোঁ হয় এতিয়া 11:00 পিছতে তাক মাতি দিব লাগিব সেইটো টাইমত চাওঁ হৈ যাব যে তেতিয়াই ভাল হ'ব কোনো গমো নাপাব একো কাৰো মাতটো শুনা নাই ঠাণ্ডা হৈ আছেচোন চব শুলে যেন পাইছোঁ এইটো সুযোগতে ময়ো ওলাই যাওঁগৈ নহ'লে আকৌ কোনোবা সাৰ পালে দিগদাৰে হ'ব পাই অঁ তাক ফোনো কৰিব আছিলে নহয় ফোন কৰি পিনে সোনকালে মাতি দিওঁগৈ আকৌ নহ'লে মই ৰৈ থাকিলে মানে এইফালে হেনো মই ৰৈ আছোঁ আৰু সেইফালে ই আহোঁতে আহোঁতে কোনোবা সাৰেই পাই যাব হেল্ল' অঁ গগন ক'ত আছা তুমি সোনকালে ওলাই আহিবা দেই এতিয়া আমাৰ হোষ্টেলত গোটেই ছোৱালীসোপা শুলেগৈ সিহঁত শুই থাকোঁতে ওলাই যাবলৈ ভাল হৈছে অঁ মাকন তুমি চিন্তা নকৰিবা মই একদম 5 মিনিটতে তাত পামগৈ তুমি খালি বেগ চেগ পেক কৰি একেবাৰে ৰেডি হৈ থাকা অঁ গগন ঠিক আছে পিছে মোৰ বেগ চেগ একেবাৰে ৰেডি হৈ আছে তুমি অহাৰ লগে লগে একে জাপে গৈ তোমাৰ মাজত পামগৈ আকৌ আই অ' মোৰ মাকনজনী এনেকৈ ক'লে মানে বৰ মৰম লাগে দেই ৰ'বা মই গৈ পামগৈ আৰু তুমি এতিয়া ফোনটো ৰাখা গগনটো ক'লে গ'ল বাৰু 5 মিনিটতে পাম বুলি কৈ পিনে এতিয়ালৈকেচোন মানুহ দেখা দেখিয়ে নাই মোক মিছাতে ঠগি দিয়া নাই তহি
সঁচাকে যদি সি মোক ঠগি থৈ গ'ল তেতিয়াহ'লে কি কৰিম মই কেতিয়া যে আহি পাব আৰু ক'তা মাকনকচোন দেখাই নাই তাই ৰেডি হোৱাই নাই নেকি অ' মোৰ মাকনজনী অ' তাতে ৰৈ আছে গগন আহি পালেহি মই এখন আহিব বুলিয়ে ভাবিছিলো যাওঁ আৰু এতিয়া বেগটো লৈ আহোগে ইমান পানী পিয়া লাগিছে পাই কিনো হ'ল আনকালেচোন নালাগেই ৰুমতো পানী আনি থোৱা নাই নহয় উঠি যাবলৈ মন নাযায় পাই যাওঁ আৰু গৈ খাই আহোগে অ' এজনী মাকন নহয়নে তাই আকৌ ইমান ৰাতি ইয়াত কি কৰি আছে হাততে বেগ এটাও দেখিছোচোন অ' এইচোন ক'ৰবালৈ যাবলৈ লৈছে এই ৰাতিখন বেগ চেগ লৈ ক'লৈ যায় আকৌ মাকন অ' এইচোন গুচিয়ে গ'ল এটা কাম কৰোঁ ওপৰৰ পৰা চাওঁগৈচোন এতিয়া আকৌ আনতে উঠাবলৈ যাবলৈও মোৰ ওলাই যাবলৈ ভয় লাগিছে নহয় এই আকৌ ক'লৈ বা গৈছে অ' মোৰ মাকনজনী ইমান মৰম লাগিছে ব'লা ব'লা সোনকালে এতিয়া আমি ইয়াৰ পৰা পলাই যাওঁ নহ'লে কোনোবাই দেখি পালে আকৌ কথাটো কিবাই হৈ যাব আৰু ব'লা মোৰ আকৌ লাজেই লাগিছে পাই ব'লা যাওঁ মাকন মোক ভালকৈ ধৰি ল'বা দেই আকৌ নহ'লে ক'ৰবাত বোলে পৰি থাকি গ'লা তেতিয়া মোৰ অকলে কি হ'ব হ'ব দিয়া মই ধৰি ল'ম নহয় ক'তো পৰি থাকি নাযাওঁ এতিয়া ব'লা ইয়াৰ পৰা মোৰ হাঁহিহে উঠিছে ইমান ঠাণ্ডা মুণাকৈ থকা ছোৱালীজনী এতিয়া আকৌ তাই পলাই গুচি গ'ল মোৰ লগৰকেইজনীতো গমেই নাপায় এতিয়াহে গম পাইছোঁ তাই ৰাতিপুৱা যে কাজিয়া লাগি আছিলে সেইটো খঙতে চাগে একেবাৰে পলাই গুচি গ'ল আৰু ময়ো শুই থাকোঁগৈ পাই এতিয়া ৰাতিপুৱা লগৰ ক'ব লাগিব ঐ কি কৰি আছ তহঁতে মই আকৌ উঠা নাই বুলিয়ে ভাবিছিলোঁ তহঁতৰ কাৰণে ৰাতিপুৱা ৰাতিপুৱাই ব্ৰেকিং নিউজ এটা লৈ আহিছোঁ বুজিছে নাই ব্ৰেকিং নিউজ কি নিউজ নো কচোন আমাকো শুনি চাওঁ কি আনিছানো তই নিউজ একদম গৰম গৰম নিউজ কালি মাকন যে চিনি পাওঁ নাই তহঁতে টিনা কালি যে তই আৰু মই কথা পাতোঁতে আমাৰ ৰুমলৈ আহিছিলে মাকন তাইৰ নিউজ হয় কি মাকনৰ নিউজ তাকো গৰম গৰম নিউজ বুলি কৈছ কচোন ক মোৰ যে শুনো শুনোৱে লাগিছে কালি ৰাতি মানে মোৰ পানী পিয়া লাগিলে ৰুমতো পানী নি থোৱা নাছিলোঁ সেইকাৰণে পানী খাবলৈ তললৈ গৈছিলোঁ তেতিয়া দেখিলোঁ মাকনে বেগ চেগ লৈ বাহিৰলৈ ওলাই গৈছে মই পিছফালৰ পৰা মাত লগাইছিলোঁ তাই আকৌ নুশুনিলে নহয় ওলাই গুচিয়ে গ'ল মোৰো পিছে পিছে যাবলৈ ভয় লাগিলে আকৌ তাতে ইমান ৰাতিখন তাই উঠি গৈছে ভয় নকৰিম নেকি তাকে ভাবিলোঁ ওপৰৰ পৰাই চাওঁগৈ তেতিয়াহে দেখিছোঁ আকৌ তাই ল'ৰা এটাৰ লগত পলাই গুচি গ'ল কালি ৰাতিয়ে কি তাই ল'ৰা এটাৰ লগত পলাই গ'ল দেখিছনে তাই ইমান মনে মনে থাকে আৰু কাৰো লগত কথাও নাপাতে নহয় মইতো বাৰু আজিলৈকে কথা পাতি পোৱাই নাই আৰু তাই এনেকুৱা এটা কাণ্ড কৰি দিলে পিছে জুলি তই দেখিছিলি যদি নৰখালি কেলেতো এতিয়া তাইৰ কাৰণে যদি আমাৰ হোষ্টেলত বদনাম হৈ যায় তহঁতিও যে কথা কওঁ আৰু মইনো কেনেকৈ তাইক ৰখাওঁ আৰু পিছফালৰ পৰাতো মই মাত লগাইছিলোঁ তাইহে নুশুনিলে সেইকাৰণে মই ওপৰৰ পৰা চাব গ'লোঁ কি কৰিছেনো তেতিয়াহে মই দেখিছোঁ তাই যে ল'ৰা এটাৰ লগত কথা পাতি আছে তাৰ লগত পলাই যাব লৈছে বুলি এতিয়া তহঁতিয়ে কচোন তাইক মোৰ কথা ক'ত শুনিবনো তাই অলৰেডি প্লেনিং কৰিলেই পলাবলৈ মই ৰখালেনো তাই ৰখিব জানো সেইকাৰণে তাতে ৰাতিখন মই চিঞৰি বাখৰ কৰি থাকিলে মানে কিবাই হ'ল হয় এতিয়া যি হওক আণ্টিকটো কথাটো ক'ব লাগিব অঁ জুলি তোৰ কথাটো নোহোৱাও নহয় তইনো কেনেকৈ ৰখাবি এতিয়া সিহঁতৰ লাইফ সিহঁতে যি কৰে কৰিছে তোৰ কথানো ক'ত শুনিব সেইবোৰ বাদ দে এতিয়া এতিয়া সোনকালে গৈ আণ্টিক কথাটো কৈ দিওঁগৈ পিছত যদি আণ্টিয়ে গম পায় যে আমি এইবোৰ কথা জানিও আণ্টিয়ে একো কোৱা নাই তেতিয়া আণ্টিয়ে আমাকে খং কৰিব ব'ল ব'ল ৱা দেখিছনে ছোৱালীজনী ইমান মনে মনে থাকে আৰু তাই এনেকুৱা এটা কাম কৰিলে হেৰ তাই মোৰ হোষ্টেলৰ পৰাহে পলাব পাৰিছিলেনে গোটেই হোষ্টেলৰ বদনাম কৰি থৈ গ'ল তাই অঁ আণ্টি আৰু আণ্টি আপুনি আকৌ মোক ভুল নুবুজিব মইনো কেনেকৈ ৰখাওঁ তাইক ইমান ৰাতিখন ওলাই গৈছে মইনো কি জানো তাই যে তেনেকৈ পলাই যাব লৈছে বুলি পিছতহে দেখি পাইছোঁ আৰু তেতিয়া মই ৰখাব হ'লে তাইনো ক'ত মোৰ কথা শুনিলে হয় সেইকাৰণে মই একো নক'লোঁ আকৌ সেইটো বাৰু বুজিছোঁ মই কিন্তু এতিয়া কি হ'ব মই একো ধৰিব পৰা নাই তাই বাৰু পলাব আছিলে নিজৰ ঘৰৰ পৰা পলাব লাগিছিলে এতিয়া আকৌ ইয়াৰ পৰা গ'ল নহয় ঘৰৰ মানুহে আহি মোকে ধৰিব বোলে মই মানুহজনী থাকোঁতে কেনেকৈ এই ছোৱালী ইয়াৰ পৰা পলাই যাব পাৰিছে চে কি যে কৰোঁ নহয় নিজেই ভুল কৰিব আৰু এতিয়া মই বিপদত পৰিব লাগিব ঘৰৰ মানুহ আহিলে মই যে কি ক'ম এইবোৰ ছোৱালীৰ কাৰণে আমাৰ হোষ্টেল বদনাম হৈ যাব এতিয়া এনেকৈ হ'লেচোন
কোনো ছোৱালী ইয়াত থাকিবলৈ নাহিব। এতিয়া কিন্তু মোৰ তোমালোকৰ ওপৰতো সন্দেহ হৈছে দেই। এতিয়াৰ পৰা মই আৰু ষ্ট্ৰিক হ'ব লাগিব। হ'ব, এতিয়া যোৱা তোমালোক। কি কৰিব পাৰো মই চাব লাগিব।